হয় টিংখাঙৰ এখন উচ্চ প্ৰাথমিক বিদ্যালয়ৰ প্ৰশংসনীয় পদক্ষেপ স্বচ্ছতাৰ বাবে স্বচ্ছতাৰ দিশত বিশেষ পদক্ষেপ গ্ৰহণ কৰি চৰ্চিত হৈ পৰিছে এই বিদ্যালয়খন শিক্ষক আৰু অভিভাৱকসকল যিহেতু প্ৰায় 16 বছৰ ধৰি প্ৰতি দেওবাৰে চাফ চিকুণতাৰ বাবে অঞ্চলটোত বিশেষ পদক্ষেপ গ্ৰহণ কৰি আহিছে প্ৰতি দেওবাৰ শিক্ষক ছাত্ৰ ছাত্ৰী আৰু অভিভাৱকসকল ওলাই আহে অঞ্চলটো চাফ চিকুণতাৰ বাবে সেয়েহে বৰ্তমান চৰ্চিত হৈ পৰিছে এইখন দিক্সম কিনাৰ প্ৰাথমিক বিদ্যালয়ৰ শিক্ষক আৰু ছাত্ৰ ছাত্ৰীসকল বিদ্যালয়ৰ শিক্ষক আছে দেৱেন উপাধ্যায় ডাঙৰীয়া আপোনাক স্বাগতম জনাইছোঁ কি ক'ব বিচাৰিব এই মুহূৰ্তত হয় ধন্যবাদ প্ৰথমতে মই আপোনাৰ সংবাদ মাধ্যমক ধন্যবাদ জ্ঞাপন কৰিছোঁ 16 বছৰৰ পিছত আপোনালোকে আহি আমাৰ যিটো কাৰ্যক্ৰম আছে সেইটো প্ৰচাৰ কৰিছে কিন্তু আচলতে প্ৰচাৰ কৰিবলগীয়াভাৱে বিশেষ এইটো কাৰ্যক্ৰম বুলি আমি নাভাবোঁ আচলতে আমাৰ সমগ্ৰ গাঁওবাসীয়ে তেওঁলোকে জানে যে এই 16 বছৰে এইটো আমাৰ দায়িত্ব আচলতে আমি এইটোৱে ক'ব বিচাৰিছোঁ যে যিটো আমাৰ চাফ চিকুণতাটো আমাৰ প্ৰতি গাঁৱৰ প্ৰতি নাগৰিকৰে প্ৰথম দায়িত্ব কাৰণ তেওঁলোকৰ বা নাগৰিকসকলৰ ল'ৰা ছোৱালীবিলাক বা অন্যান্য সকলো লোকে আমাৰ এই ৰাস্তাৰে আমি অহা যোৱা কৰোঁ গতিকে আমাৰ নিজৰ ৰাস্তাটোক পৰিৱেশ অনুকূলকৈ আমি পৰিষ্কাৰ কৰি ৰখাটো আমাৰ পৰম কৰ্তব্য আৰু দায়িত্ব বুলি ভাবোঁ ধন্যবাদ বিদ্যালয়ৰ প্ৰাক্তন শিক্ষাৰ্থী আছে কি ক'ব বিচাৰিব সৰ্বপ্ৰথমে দিক্সম কিনাৰ গাঁৱৰ ৰাইজৰ হৈ সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ দিক্সম কিনাৰ গাঁৱৰ ৰাইজৰ হৈ আৰু আজি হৈ বিগত 10 বছৰ 12 বছৰ আগৰ পৰা মই যিখন বিদ্যালয়ত পঢ়া শুনা কৰিছিলোঁ সেইখন বিদ্যালয়ত মোৰ পূজনীয় শিক্ষাগুৰু দেৱেন উপাধ্যায় দেৱ ডাঙৰীয়াই বহুতো কৰ্মৰতৰ লগত জড়িত হৈ আছিলে পঢ়া শুনাৰ ক্ষেত্ৰত হেৰি লগত লৈ পিনে পঢ়াৰ ক্ষেত্ৰত আগবঢ়োৱাৰ ক্ষেত্ৰত লগতেও পঢ়া শুনাৰ ক্ষেত্ৰত লৈ পিনে আপোনাৰ ধৰি দিয়ক তুলসী পাতৰ পৰা কেনেকুৱা খাব পৰা যায় তুলসী চাহ খাই পিনে শৰীৰক কেনেকুৈ সুস্থ সবল কৰি ৰাখিব পাৰি আৰু মুকলি শৌচাগাৰৰ পৰা কেনেকুৱা বিৰত থাকিব পাৰি সমাজখনক সুস্থ সবল সমাজ কেনেকুৱা দিব পাৰি এই সমাজখনক কেনেকুৈ সুস্থভাৱে থ'ব পাৰি তাৰ বিষয়ে মুকলি শৌচাগাৰ বন্ধ কৰিবৰ কাৰণেও ছাৰে অপাৰেশ্যন ঘৰ ঘৰ বুলি মানুহৰ ঘৰে ঘৰে গৈ পিনে ঘৰত কি কেনেকুৱা ধৰণে কি কেনেকুৱা প্ৰয়োজনীয় বস্তুখিনি ভাল ধৰণে থ'ব লাগে তাৰ পৰা বেমাৰ নহয় বেমাৰৰ পৰা মুক্ত হ'ব পাৰি সমাজখন এটা পৰিৱেশ শৃংখলাবদ্ধভাৱে সুস্বাস্থ্যভাৱে আগবাঢ়িব পাৰি তাৰ ক্ষেত্ৰত ছাৰে অধিক গুৰুত্ব দিছিলে আৰু চাফাই অভিযান বুলি সেই 10-12 বছৰ বিগত পৰাই ছাৰে এই অভিযানটো চলাই আছিলে 10-12 বছৰৰ পৰা ছাৰে চাফাই কৰি পিনে সকলো ৰাস্তা ঘাট পৰিষ্কাৰ পৰিচ্ছন্নভাৱে য'ত পৰিষ্কাৰ তাতে সংস্কাৰ বুলি এইখিনি শ্লোগান দি পিনে ছাৰে আমাক আগবঢ়াই আছিলে আৰু কেঁচুসাৰ কেনেকুৱা আমি ৰাসায়নিক হেৰি কেঁচুসাৰৰ পৰা কেনেকুৱা আমি ভাল ধৰণে ঘৰত উপাৰ্জন কৰি পিনে ভাল শাক পাচলি খাব পাৰি খোৱাৰ লগতে খাদ্য খোৱাৰ লগতে আৰু লেখাপঢ়াৰ উপৰিও ছাৰে বহুতো এনেকুৱা কৰ্মৰত জীৱনত আমাক হাতত হাত ধৰি পিনে শিকাই আগবঢ়াইছিলে ধন্যবাদ জনাইছোঁ সঁচাকৈ এক গুৰুত্বপূৰ্ণ শ্লোগান য'ত পৰিষ্কাৰ তাতেই সংস্কাৰ আৰু এই যি গুৰুত্বপূৰ্ণ শ্লোগান লৈ এই অঞ্চলটোত চাফ চিকুণতাৰ বাবে আগবাঢ়ি আহিছে প্ৰতি দেওবাৰে এনেধৰণে ছাত্ৰ ছাত্ৰী আৰু শিক্ষকসকলে আৰু কোৱাৰ প্ৰয়োজন যে শিক্ষক দেৱেন উপাধ্যায়ৰ তত্বাৱধানত আৰু তেখেতৰ উদ্যোগত এনেধৰণে প্ৰতি দেওবাৰে উদ্যোগ গ্ৰহণ কৰিছে চাফ চিকুণতাৰ বাবে অভিভাৱক আছে কি ক'ব বিচাৰিব এই মুহূৰ্তত হয় নমস্কাৰ সৰ্বপ্ৰথমে মই News18 অসমৰ সকলো কৰ্মকৰ্তাক আৰু আন্তৰিকতাৰে ধন্যবাদ জ্ঞাপন কৰিছোঁ ছাৰৰ উপাধ্যায় ছাৰৰ ইয়াত আমাৰ যিখন দিক্সম কিনাৰ গাঁও তেখেতৰ অভিধান বহুতখিনি আছে গোটেইখিনি ক'ব মানে যদি ব্যাখ্যা কৰোঁ তেতিয়াহ'লে বহুতখিনি সময় লাগিব তাৰ ভিতৰত মই কেইটামান ক'ব বিচাৰোঁ চফাই অভিযান যেতিয়া হৈছিলে আমাৰ 2007 চনত তেতিয়া আমাৰ চুবুৰী অভিযান আছিলে এই বিদ্যালয়খনৰ পৰা ধৰি লওক 200-300 এনেকুৱা কি মানে মিটাৰ হ'ব তো সেইটো কৰা হৈছিলে তাৰপিছত 2014 চনৰ 2 অক্টোবৰৰ সেইটো সময়ৰ পৰা গোটেই ৰাইজে আমি আলোচনা এটা মিটিং আকাৰে সেইটো আলোচনা হ'ল তাৰপিছত সেইখিনি আমি মানে পৰ্যায়ক্ৰমে আমি কণ্টিনিউ কৰি আছিলোঁ তাৰপিছত দেওবাৰ তেনেকুৱা সাপ্তাহিক কাৰ্যসূচী আমি কৰিলোঁ তাৰপিছত কৰোণাৰ কাৰণে গেপ হ'ল কিছুমান সেইকাৰণে ছাৰৰ ইয়াত অভিধান বহুতখিনি আছে ইয়াত মানে ব্যাখ্যা কৰিব নোৱাৰি বহুত সময় লাগিব ধন্যবাদ জনাইছোঁ হয় নিশ্চয়কৈ এক গুৰুত্বপূৰ্ণ পদক্ষেপ কিন্তু এই কেৱল চাফাই অভিযানেই নহয় অথবা চাফ চিকুণতাৰ বাবে পদক্ষেপেই নহয় বিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীয়ে কেইবাটাও দিশত পাৰদৰ্শিতা লাভ কৰিবলৈ সক্ষম হৈছে এই শিক্ষকসকলৰ তত্বাৱধানক মই এটা দৃশ্য দেখাবলৈ বিচাৰিম যে বৰ্তমান চাফ চিকুণতা চাফ
চাফাই অভিযানৰ পিছত বৰ্তমান পথটো এনেদৰে সুন্দৰ হৈ আছে, যিহেতু ইয়াত পাত পৰি থাকে, গছৰ পাত পৰি অথবা বিভিন্ন জাবৰ জোঁথৰ পৰি পথবোৰ লেতেৰা হৈ থাকে। কিন্তু এই চাফাই অভিযানৰ পিছত বৰ্তমান এই পথটো এক সুন্দৰ অৱস্থা। যিয়ে নহওক, এক আমিও শুভেচ্ছা জনাইছোঁ এই ছাৰ আৰু বিদ্যালয়ৰ শিক্ষক আৰু ছাত্ৰ ছাত্ৰীসকল আৰু অভিভাৱকসকলক। এক সুন্দৰ প্ৰচেষ্টা, এই প্ৰচেষ্টা অব্যাহত থাকক আৰু এই প্ৰচেষ্টাৰ দ্বাৰা সমগ্ৰ দেশবাসীলৈ যাতে এক বাৰ্তা প্ৰেৰণ হওক।